জুনমণি ৰাভাৰ মৃত্যু ৰহস্য ফাদিল কৰিব CBI-এ। অবশেষত অসমত উপস্থিত হ'ল CBI-ৰ দল। চাৰিটা গোচৰৰ 2500 পৃষ্ঠাৰ কেছ ডায়েৰী হস্তান্তৰ CBI-লৈ। ৰাইজৰ প্ৰত্যাশাত দাবী অনুসৰিয়েই আৰম্ভ হ'ল CBI-ৰ তদন্ত। প্ৰয়াত মহিলা উপ পৰিদৰ্শক জুনমণি ৰাভাৰ অকাল মৃত্যুৱে জোকাৰি গৈছিল সমগ্ৰ ৰাজ্য। কেৱল ৰাজ্যবাসীয়ে নহয়, কঁপনি উঠিছিল ৰাজ্যৰ গৃহ বিভাগতো। উন্মোচিত হৈছিল অসম আৰক্ষীৰ বহুতৰেই লেতেৰা চৰিত্ৰবোৰ। কি শীৰ্ষ, কি কনিষ্ঠ, খাকি পোচাকৰ গৰিমা ভৰিৰে মোহাৰিছিল লীনা দলে, ৰূপজ্যোতি কলিতা, মনোজ ৰাজবংশীৰ দৰে একাংশ কলংকিত নামে। ৰাইজে আস্থা হেৰুৱাইছিল অসম আৰক্ষীৰ ওপৰত। স্পষ্ট হৈছিল টকা দেখিলে নিয়ম পাহৰা আৰক্ষীৰ লাজ লগা চৰিত্ৰবোৰ। খুদ আৰক্ষীৰ মাতৃ হৈও জুনমণি ৰাভাৰ মাতৃ সন্তুষ্ট নাছিল আৰক্ষীৰ তদন্তত। সাধাৰণ ৰাইজৰ ক্ষোভ বেদনা বুজি সমগ্ৰ গোচৰৰ দায়িত্বভাৰ CID-লৈ হস্তান্তৰ কৰিছিল মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। কিন্তু CID-কো ভৰসাত ল'বলৈ টান পালে ৰাজ্যবাসীয়ে। বিচাৰিলে CBI-ৰ তদন্ত। ৰাইজৰ দাবী মানি লৈ মুখ্যমন্ত্ৰীও বাধ্য হ'ল ঘটনাত সাঙুৰ খাই পৰা চাৰিওটা গোচৰ CBI-লৈ হস্তান্তৰ কৰিবলৈ। হস্তান্তৰিত কৰা দীঘলীয়া প্ৰক্ৰিয়া সমাপনৰ অন্তত দুদিন পূৰ্বে CBI-এ গোচৰটো তদন্ত কৰাৰ নিশ্চিতি প্ৰদান কৰিলে। তাৰ পিছত অসমত উপস্থিত হ'ল CBI-ৰ দল, নেতৃত্বত লাভলি কাটিয়াৰ। CBI-ক তদন্ত কৰিবলৈ দিয়া বুলি শুনিছোঁ। ভাল তদন্ত হওক, উচিত বিচাৰ কৰক, যাতে দোষীয়ে শাস্তি পায়। দোষী শাস্তি পালে মই অলপ মনটো শান্তি লাগিব। CID-ৰ তদন্ত কৰি একো এটা নাপালে, একো এটাই গম নাপালোঁ কিমান আগবাঢ়িছে, কি কৰিছে, কি নকৰিছে। কিন্তু তেওঁলোকে নোৱাৰে যদি CBI-ক দিবলৈ কৈছিলোঁ। বুধবাৰে গুৱাহাটীত উপস্থিত হোৱা তিনিজনীয়া দলটোৰ পিছত বৃহস্পতিবাৰে উপস্থিত হ'লহি আন 5 জন বিষয়া। কেওজন বিষয়াই বৃহস্পতিবাৰে পুৱা 10:30 বজাত উপস্থিত হ'ল CID-ৰ কাৰ্যালয়ত। চমজি ল'লে বিগত এটা মাহে ধৰি CID-এ কৰা তদন্তৰ সবিশেষ। 4টা গোচৰৰ তদন্ত সবিশেষ, কেছ ডায়েৰী তথা অন্য সকলো তথ্য সম্বল গতাই দিয়া হ'ল CBI-ৰ বিষয়াৰ হাতত। সকলো তথ্য সম্বল লৈ CID-ৰ তদন্তকাৰীৰ বিষয়াক দীৰ্ঘ সময় ধৰি সোধা পোছা কৰিলে CBI-ৰ দলে। CBI অসমত উপস্থিত হোৱাৰ লগে লগেই বুকু কঁপিছে লীনা দলে, ৰূপজ্যোতি কলিতা, মনোজ ৰাজবংশী, ৰুণা নেওগৰ পৰা আৰম্ভ কৰি আভাজ্যোতি ৰাভালৈকে। আসন্ন বিপদক লৈ চেপা উত্তেজনা আৰম্ভ হৈছে জাল নোট, নকল সোণৰ ব্যৱসায়ী তথা দালালৰ মাজত। CBI-ৰ তদন্ত আওতালৈ আহিব আৰক্ষীৰ পোচাক পিন্ধি নগাঁও আৰু লক্ষীমপুৰত দালালিত নমা প্ৰতিজন বিষয়া, জোৱান। CID-এ গ্ৰেপ্তাৰ নকৰা সকলক বচাবলৈ প্ৰতি মুহূৰ্তত সক্ৰিয় হৈ আছে এটা ৰাজনৈতিকভাৱে শক্তিশালী মহলো। CBI-কো সেইটো মহলে ঢুকি পাব নেকি, তাক লৈও এতিয়া ব্যাপক চৰ্চা ৰাইজৰ মাজত। কলিয়াবৰৰ পৰা অমূল্য বৰাৰ সহযোগত ভিডিঅ' জাৰ্নিষ্ট পংকজ বৰা আৰু দেৱজ্যোতি ৰাজবংশীৰ সৈতে প্ৰবাল ডেকা আৰু বিমল ভূষণ মহন্তৰ ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।